Hello students, so welcome to your genetics class. So it is a continuation of the previous topic. So from the genetics already we have discussed about some points. We have discussed about the dihabit cross, we have discussed about the what I call reciprocal cross, we have discussed about the test cross, back cross, all this cross. Now we'll take some important other points from the genetics, from the first topic of the genetics, inheritance and variation. So that are also most important, and we are trying to concise within that syllabus. That means whatever that one given in your book. So from this part, we'll take the topic that is one point actually, that is incomplete dominance. One phenomenon, incomplete dominance, we'll discuss here. So already we have got some information about the Mendelism. The Mendel, whatever he has done, so that one expressed in the form of laws. Mendel law of inheritance, law of dominance, law of segregation, law of independent assortment, everything if you analyze that one later on. So we have seen some exception from the Mendelism. Actually Mendelor time কি হৈছিল যে মেন্ডেলে যিখিনি আৱিষ্কাৰ কৰিছিলে যে তেওঁ এটা বস্তু পোৱা নাছিল যে তেওঁ জিনবিলাকৰ মাজত হোৱা ইণ্টাৰেকশ্যন বোলা বস্তুটো তেওঁ চোৱা নাছিল বা তেওঁ পাবলৈ সক্ষম হোৱা নাছিল। সো জিনবিলাকৰ মাজত যে ইণ্টাৰেকশ্যন হয় এই কথাটো পিছত আহিছে, পিছত সাইন্টিষ্টবিলাকে এইটো বস্তু আনিছে, জিনৰ ইণ্টাৰেকশ্যন বুলি কয়। মেন্ডেলৰ যিটো কনচেপ্ট, মেন্ডেলৰ কনচেপ্টটো আছিল নন ব্লেন্ডিং কনচেপ্ট অফ হেৰিডিটি। নন ব্লেন্ডিং মানে কেতিয়াও জিনবিলাক বা ফেক্টৰবিলাক ইটো সিটোৰ লগত মিক্স হৈ নাযায়। ফেক্টৰবিলাকে নিজৰ আইডেণ্টিটি মেইনটেইন কৰি চলে। যদিওবা এটা হাইব্ৰিডত এটা ফেক্টৰে কেৰেক্টাৰ শ্ব' কৰিব নোৱাৰে, কিন্তু সেই ফেক্টৰটোও নেক্সট জেনেৰেশ্যনত আকৌ কেৰেক্টাৰ শ্ব' কৰিবগৈ পৰা হয়, যিটো মেণ্ডেলে কৈছে যে নন ব্লেন্ডিং কনচেপ্ট। তাৰমানে ফেক্টৰবিলাকে নিজা নিজা আইডেণ্টিটিটো মেইনটেইন কৰি ৰাখে। দো দে আৰ আনএবল টু এক্সপ্ৰেছ দ্য কেৰেক্টাৰ, বাট ৱেন এভাৰ দে উইল গেট দ্য চান্স দে উইল এক্সপ্ৰেছ। চ' ফেক্টৰ্ছ আৰ নট মিক্সড, সেইটোক মেণ্ডেলৰ নন ব্লেন্ডিং কনচেপ্ট বুলি কোৱা হয়। এতিয়া মেণ্ডেলৰ প্ৰথম যিটো ল অফ ডমিনেন্স, ল অফ ডমিনেন্সত আমি কি পাইছিলোঁ যে ল অফ ডমিনেন্সত এমং দ্য টু ফেক্টৰ অফ এ কেৰেক্টাৰ, only one factor can express the character in the heterozygous condition. যেতিয়া বিষমযুগ্মী ফৰ্মত থাকে, বিষমযুগ্মী তাৰমানে এটা ডমিনেণ্ট এলিল আৰু এটা ৰিচেছিভ এলিল যদি একেলগে থাকে, তে দেখা যায় যে ডমিনেণ্ট এলিলটোৱে কেৰেক্টাৰ শ্ব' কৰে, ৰিচেছিভ এলিলটো লুকাই থাকে। এতিয়া সেই যিটো মেণ্ডেলিয়ান ডমিনেঞ্চি, মেণ্ডেলে যিটো ডমিনেঞ্চি বুলি কৈছে, সেইটোক এটা কমপ্লিট ডমিনেঞ্চি বুলি কোৱা হয়। মেণ্ডেলৰ মতে যেতিয়া দুটা ফেক্টৰ বিষমযুগ্মী ফেক্টৰ একেলগে থাকিব, তেতিয়া কেৱল এটা ফেক্টৰেহে কেৰেক্টাৰ শ্ব' কৰিব, এটা কাৰকেহে কেৰেক্টাৰ শ্ব' কৰে, আনটো কাৰক লুকাই থাকে। সেইটোক ল অফ ডমিনেন্স বুলি কোৱা হয়। ফাৰ্ষ্ট ল অফ মেণ্ডেলত আমি সেইটো কথা কৈছোঁ। কিন্তু এতিয়া সেই ফাৰ্ষ্ট ল অফ মেণ্ডেলৰ পৰা অলপ ডেভিয়েশ্যন এটা আমি পাইছোঁ। কাৰণ কি হৈছে, কেতিয়াবা জিনবিলাকৰ মাজত ইণ্টাৰেকশ্যন আহে, কেতিয়াবা একেটা জিনৰ এলিলৰ মাজত হয় ইণ্টাৰেকশ্যন, যিটোক আমি কওঁ ইণ্ট্ৰাজেনিক ইণ্টাৰেকশ্যন বা এলিলিক ইণ্টাৰেকশ্যন বুলি কোৱা হয়। আৰু কেতিয়াবা ইন বিটুইন টু ডিফাৰেণ্ট জিন ইণ্টাৰেকশ্যন কেন বি হেপেন, চ' যিটো কোৱা হয় ইণ্টাৰজেনিক বা নন এলিলিক ইণ্টাৰেকশ্যন। দুই ধৰণৰ আমি জিন ইণ্টাৰেকশ্যন, যিটো মেণ্ডেলৰ দিনত নাছিল, মেণ্ডেলৰ পিছত আৱিষ্কাৰ হৈছে, যিটো পষ্ট মেণ্ডেলিয়ান ডেভেলপমেণ্ট বুলি কোৱা হয়। তাৰ ভিতৰতে আমি এটা ঘটনা আমি ইয়াত লৈছোঁ, ডেট ইজ ফ্ৰম দ্য ইণ্ট্ৰাজেনিক ইণ্টাৰেকশ্যন, যে একেটা জিনৰ এলিলৰ মাজত হোৱা ইণ্টাৰেকশ্যন এটা, আৰু সেইটো হৈছে ইনকমপ্লিট ডমিনেন্স। চ' ইনকমপ্লিট ডমিনেন্সত কথাটো হৈছে কি, যেতিয়া আমি মেণ্ডেলৰ মতে গৈছিলোঁ, মেণ্ডেলিজমত দেখিছিলোঁ যে কেপিটেল টি এটা ফেক্টৰ, এটা কাৰক, সি যেতিয়া স্মল টিৰ লগত আহে, স্মল টি যেতিয়া সি কেপিটেল টি স্মল টি হয়, কেৱল ডমিনেণ্ট ফেক্টৰটোৱে কেৰেক্টাৰ শ্ব' কৰিছে, সেইটো কমপ্লিট ডমিনেন্সি বুলি কোৱা হয়। এতিয়া এই একেধৰণৰ কেৰেক্টাৰ, একেধৰণৰ এক্সপেৰিমেণ্ট যেতিয়া বেলেগ বেলেগ প্লাণ্টত কৰা হৈছিল, বেলেগ বেলেগ প্লাণ্টত যেতিয়া কিছুমান কেৰেক্টাৰ লৈ ট্ৰেইট লৈ পেলাই এই ধৰণৰ এক্সপেৰিমেণ্টবিলাক কৰা হৈছিল, তেতিয়া দেখা গৈছে যে
এই সম্পূৰ্ণ ডমিনেন্সি কথাটো তাত প্ৰযোজ্য নহয় এটা ইনকমপ্লিট ডমিনেন্সি বুলি ক'লে ইনকমপ্লিট ডমিনেন্সি বুলি ক'লে কি হয় ইনকমপ্লিট ডমিনেন্সি এই ঘটনাটো আনিছে কোনে এই ঘটনাটো আনিছে ওৱান অফ দ্য নিউ ৰিডিস্কভাৰ অফ মেণ্ডেলিজম কাৰ্ল কৰেন্সে মেণ্ডেলিজমটো ৰিডিস্কভাৰ কৰিছিলে কাৰ্ল কৰেন্স দেন দিছ ওৱান জাৰ্মেক এণ্ড হুগো ডি ভ্ৰাইছ এই তিনিজন চাইণ্টিষ্টে মেণ্ডেলিজমটো ৰিডিস্কভাৰ কৰিছিল আৰু মেণ্ডেলৰ লবিলাক ল অফ ডমিনেন্স ল অফ ছেগ্ৰিগেশ্যন ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট এইবিলাক একচুৱেলি কাৰ্ল কৰেন্সে আনিছিলে মেণ্ডেল ল হিচাপে এই কাৰ্ল কৰেন্সি এই ঘটনাটো এক্সপ্লেইন কৰিছে যে ইনকমপ্লিট ডমিনেন্স ক'ত কৰিছিলে মিৰাবিলিছ জালাপা নামৰ প্লাণ্টটোত তেওঁ প্ৰথম ইনকমপ্লিট ডমিনেন্স ঘটনাটো দেখা পাইছিলে যদি আমাক সোধে এতিয়া যে ইনকমপ্লিট ডমিনেন্স কোনে আৱিষ্কাৰ কৰিছিল উই হেভ টু টেক দ্য নেম অফ কাৰ্ল কৰেন্স হু ৱাজ দ্য ওৱান অফ দ্য ৰিডিস্কভাৰ অফ মেণ্ডেলিজম চ' তেওঁ যেতিয়া মিৰাবিলিছ জালাপাত ফ্লাৱাৰ কালাৰ ইনহেৰিটেঞ্চটো চাইছিলে যে ফ্লাৱাৰ কালাৰ কেনেকৈ ইনহেৰিটেঞ্চ হয় একেধৰণৰ মেণ্ডেলিয়ান এক্সপেৰিমেণ্ট এটা তেওঁ কৰি চাইছিল তাত দেখিছিলে মেণ্ডেলৰ মতে নহয় চ' ইনকমপ্লিট ডমিনেন্সত একচুৱেলি কি হয় একৰ্ডিং টু মেণ্ডেলছ ল অফ ডমিনেন্স ডমিনেণ্ট কেৰেক্টাৰ মাষ্ট বি এজ প্ৰেজেণ্ট ইন F1 generation but in some organism F1 generation is different from the both parents so কেতিয়াবা এনেকুৱা হৈছে যে মেণ্ডেলৰ মতে কৈছে যে এটা ডমিনেণ্ট কেৰেক্টাৰ সদায় F1 জেনেৰেশ্যন এক্সপ্ৰেছ হয় কিন্তু কেতিয়াবা এনেকুৱা দেখা যায় যে কেৰেক্টাৰ যেতিয়া হাইব্ৰিডত আহোঁতে দ্য কেৰেক্টাৰটো ডেট অৰ নট চিমিলাৰ উইথ এনি অফ দ্য পেৰেণ্ট কোনো এটা পেৰেণ্টৰ লগত মিল নাখায় but it becomes intermediate between both the parental character যেতিয়া parental character eta intermediate character ahi jay he ghotnatoke kowa hoy incomplete dominance the appearance of the intermediate character between the parental character je parentor jikini character ase tar major eta modhyaborti eta character jodi dekhibole poa jay hybrid bilakot tetia hole etu kowa hobo incomplete dominance yet dise the both factors such as dominant and recessive are present in incomplete dominance, but dominant factor is unable to express the character completely. মানে ইয়াত dominancy-টো দেখা নাই both are present together but in that cases the dominant character unable to express totally so instead of that the dominant allele and recessive allele when remain together they develop one intermediate character which is not similar with any of the parent. So this type of phenomenon, when intermediate character is developing in between the parental character, so that is called incomplete dominance. Etia, এই যিটো ঘটনা incomplete dominance of প্ৰথম মিৰাবিলিছ জালাপাত আনিছে তাৰপিছত আৰু আহিছে স্নেপড্ৰেগন প্লান যিটো আমি ড্ৰেগন ফ্লাই বুলি কোৱা হয় ডগ ফ্লাৱাৰ বুলি কোৱা হয় in snapdragon plant flower color inheritance snapdragon plant ot jeti ami flower color inheritance sao flower color inheritance jodi ami sao tetia ki hoy if you see that one the snapdragon plant jitu scientific name hoise Antigen মেজাজ তোমালোকৰ কিতাপত এইটোৰ এক্সাম্পলটো দিয়া আছে এন্টিডিনাম মেজাজ দ্যাট প্লান্ট ডগ ফ্লাৱাৰ বুলি কোৱা হয় স্নেপড্ৰেগন প্লান্ট বুলি কোৱা হয় আৰু প্ৰথম আৱিষ্কাৰ হৈছিল মিৰাবিলিছ জালাপা য'ত এই ঘটনাটো আৱিষ্কাৰ হৈছিল It was the plant where incomplete dominance it was discovered. In both the plant, the phenomenon is same. এই দুটা প্লান্টত আমি যদি চাওঁ যে কমপ্লিট ট্ৰু ব্ৰিডিং ৰেড ফ্লাৱাৰ প্লান্ট আৰু কমপ্লিট ট্ৰু ব্ৰিডিং হোৱাইট ফ্লাৱাৰ প্লান্ট যদি ক্ৰছ কৰা যায় এজ এ পেৰেণ্ট ট্ৰু ব্ৰিডিং ৰেড ফ্লাৱাৰ যদি আমি ৰেড ফ্লাৱাৰটো ট্ৰু ব্ৰিডিং বা ট্ৰু ৰেড যদি আমি কওঁ যদি আমি ৰিপ্ৰেজেণ্ট কৰোঁ এনেকৈ কেপিটেল আৰ homozygous round if it is crossed with
true white plant, white flower having plant, having smaller. We are taking as a recessive character like, but it is not like recessive. Nowadays it can be expressed in different way. যদি এহেন দুটাৰ মাজত আমি ক্ৰছ কৰোঁ তেতিয়া ইয়াৰ পৰা আহিব R, capital R, তাৰ পৰা আহিব small r. So this become hybrid. It is a hybrid individual. In this hybrid, if we see the phenotypic expression, it become pink. Phenotypic expression যেটো আমাৰ ব্যক্ত হোৱা ৰূপ যেটো কওঁ ব্যক্ত ৰূপটো পিংক কালাৰ আহে দুজোপা ফ্লাৱাৰ এটা ৰেড ফ্লাৱাৰ থকা ৰঙা ফ্লাৱাৰ থকা আৰু এটা হোৱাইট ফ্লাৱাৰ থকা প্লান্ট যেতিয়া ক্ৰছ কৰা যায় দেখা হয় যে পিংক কালাৰ আহে এটা পিংক ক্যাৰেক্টাৰটো কোনো এটা পেৰেণ্টৰ লগত সম্পূৰ্ণ নিমিলে It is neither similar with the red nor similar with the white. But this character, pink character, it is intermediate between the red and white. গতিকে এই F1 জেনেৰেশ্যন যেটো F1 জেনেৰেশ্যনত এটা ইন্টাৰমিডিয়েট ক্যাৰেক্টাৰ ডেভেলপ হোৱাটোকে আমি কওঁ ইনকমপ্লিট ডমিনেন্স এতিয়া অ্যাকৰ্ডিং টু দ্য মেন্ডেল যদি F1 ইন্ডিভিজুৱেলটো আমি সেল ক্ৰছ কৰোঁ সো নেক্সট পেজত মই যদি যাওঁ If I am taking one another page, okay. So now, if I am taking another page, red flower and white flower cross kori, I mean pink to paisu. This is pink F1. It is the pink character. Now this individual, if allowed to cell cross according to Mendel's cell pollination done in F1 generation যদি আমি ইয়াত cell cross কৰো তেতিয়ালে আমি কি পাম will get one individual capital R one individual will get two individual capital R small r and will get one individual small r F2 generation আমি এই ধৰণৰ ইন্ডিভিজুৱেল আমি পাম সেকেন্ড ফিলিয়েল জেনেৰেশ্যন R it is red individual capital R small r it is pink and small r it is white এতিয়া কি হ'ল F1 জেনেৰেশ্যনৰ যিখিনি ইন্ডিভিজুৱেল সেইখিনি আমি যেটা সেল কৰিছো অ্যাকৰ্ডিং টু মেন্ডেল ক্ৰছ কৰিছো আমি সো মেন্ডেলৰ মতে ক্ৰছ কৰোঁতে আমি দেখিলো যে F2 জেনেৰেশ্যনত আমি red pink আৰু হোৱাইট ইন্ডিভিজুৱেল পালো ৰেশিওটো কি পালো 1:2:1 ইয়াত এই ৰেশিওটো আমি চোৱা জিনোটাইপিক ৰেশিও এণ্ড ফিনোটাইপিক ৰেশিও both are same আমি এটা red পাইছো দুটা পিংক পাইছো দুটা পিংক আছে এটা হোৱাইট আছে যো ফিনোটাইপিক ৰেশিও যেটো কওঁ আমি ফিনোটাইপিক ৰেশিও যেটো মানে ব্যক্ত ৰূপ phenotypic ratio as well as genotypic ratio এটো আটাইতকৈ ইম্পৰ্টেন্ট কথা ইয়াত যে ইনকমপ্লিট ডমিনেন্সত phenotypic ratio আৰু genotypic ratio দুইটাই একেই 1:2:1 মেন্ডেলৰ মনোহাবিত ক্ৰছত যেটো আমি phenotypic ratio পাইছিলো মেন্ডেলৰ phenotypic ratio পাইছিলো কি মনোহাবিত এটো এটা মনোহাবিত ক্ৰছ কাৰণ আমি এজৰ জিন লৈছো এজৰ জিন লৈ পেলাই ক্ৰছটো কৰিছো এটো এটা মনোহাইব্ৰিড ক্ৰছ সো মনোহাইব্ৰিড ক্ৰছ মেন্ডেলৰ যেটো ফিনোটাইপিক ৰেশিও হেতু আছিল 3:1 3 tall 1 dwarf মেন্ডেলৰ মনোহাইব্ৰিড ক্ৰছ যেটো ফিনোটাইপিক ৰেশিও জিনোটাইপিক ৰেশিও আছিল 1:2:1 এতিয়া ইয়াত ফিনোটাইপিক ৰেশিও আৰু জিনোটাইপিক ৰেশিও দুইটা একে হ'ল সো ইট ইজ ডেফিনেটলি ডেভিয়েশন ফ্ৰম দ্য মেন্ডেলিজম তো মেন্ডেলৰ পৰা এইটো ফালৰি কাটি আহিছে ডেভিয়েশন কি হৈছে যে ইয়াত ইনকমপ্লিট ডমিনেন্স হৈছে মানে যেতিয়া দুটা এলিল এটা জিনৰ দুটা এলিল যেতিয়া লগ লাগে তে দুইটাই লগ লাগি দুইটাৰ মাজত ব্লেন্ডিং হৈ মিক্স হৈ এটা ইন্টাৰমিডিয়েট ক্যাৰেক্টাৰ শো হৈছে সো ইট ইজ এ ডেভিয়েশন ফ্ৰম দ্য মেন্ডেলিজম অকল এই মিৰাবেলিছ জালাপা বা স্নেপড্ৰেগন প্লান্টতে এনেকুৱা নহয় আৰু বহুত এক্সাম্পল এনেকুৱা আহিছে য'ত
ইনকমপ্লিট ডমিনেন্স দেখিবলৈ পোৱা গৈছে সো আমি যদি মেন্ডেলিয়ান ডমিনেন্সি আৰু ইনকমপ্লিট ডমিনেন্সিৰ মাজত যদি ডিফাৰেন্স বিচাৰি যাওঁ মেইনলি ডিফাৰেন্সটো এইটোৱেই যে মেন্ডেলিয়ান ডমিনেন্সিত কি হয় ফিনোটাইপিক ৰেচিঅ' 3:1 আহে জিনোটাইপিক ৰেচিঅ'ত 1:2:1 আহে কিন্তু ইনকমপ্লিট ডমিনেন্সিত ফিনোটাইপিক আৰু জিনোটাইপিক ৰেচিঅ' দুইটাই 1:2:1 আহে আৰু যদি আমাক সোধে যে ইনকমপ্লিট ডমিনেন্স মানে কি that is the appearance of intermediate character between the parental character যে parental character এটা মধ্যৱৰ্তী character যদি আমি show কৰে মধ্যৱৰ্তী character যদি দেখিবলৈ পাওঁ তাকেই incomplete dominance বুলি কোৱা হয় ঠিক আছে ইয়াৰ আৰু বহুত এক্সাম্পল আছে আমি যদি চাওঁ এক্সাম্পল দিছে ফ্লাৱাৰ কালাৰ মিলাবিলিজ জ্বালাপ আমি এইটো ক'লোঁ অলৰেডি different types of plants in found in mirabilis jalapa on the basis of flower color ekhini amar nalage baru the plants with red flowers is crossed with a white flower plant with pink flower are obtained in F1 generation so that is the fact which one we have got here then this diagrammatic representation of this phenomenon that one showing along with the color that one showing here pink color appearance between the red and white এইটো কালাৰ দেখিছা পিংক কালাৰ ৰেড আছে হোৱাইট আছে কিছুমান সো ৰেড আৰু হোৱাইটৰ মাজত আহি পেলাই পিংক কালাৰ ডেভেলপ হয় এই গোটেই ফেনোমেননটো উইথ ডায়াগ্ৰাম ডেট অন শ্ব'য়িং হিয়াৰ আই থিংক ইউ আণ্ডাৰষ্টুড ডেট অন সো এইটো ঘটনা হ'ল নেক্সট আমি যদি চাওঁ আৰু ক'ত আছে এণ্টেৰিনাম মেজাজ সেইটো কৈছোঁ আমি মিৰাবিলিজ জালাপা আৰু এণ্টেৰিনাম মেজাজ মিৰাবিলিজ জালাপা আৰু এণ্টেৰিনাম মেজাজত দুইটাই ঘটনা একেই appearance of the pink color আৰু এটা এক্সাম্পল দিছে ফিডাৰ কালাৰ ইন এণ্ডেলুচিয়ান ফল ফিডাৰ কালাৰ ইন এণ্ডেলুচিয়ান ফল that is a chicken variety এটা য'ত ব্লেক কালাৰ আৰু হোৱাইট কালাৰ চিকেন ক্ৰছ কৰি দিলে ইণ্টাৰমিডিয়েট কেৰেক্টাৰ ব্লু আহে খালি এনিমেলত আমি মানে ব্লেকটো কোনটো ল'ব লাগিব মেল ল'ব লাগিব নে ফিমেল ল'ব লাগিব এইটো কথা থাকে সেইখিনি কথা এতিয়া নালাগে বাৰু কিন্তু আমি এইটো জানিম যে এণ্ডেলুচিয়ান ফলত ব্লেক কালাৰ চিকেন আৰু হোৱাইট কালাৰ চিকেনৰ মাজত ক্ৰছ কৰিলে ব্লু কালাৰ আহে সো ব্লু কালাৰটো এটা ইণ্টাৰমিডিয়েট কেৰেক্টাৰ তাত আৰু এটা ইম্পৰ্টেণ্ট ইভেণ্ট আছে যিটো আমি মেণ্ডেলৰ এপ্লিকেশ্যনৰ ফালৰ পৰা আহে এটা যে এণ্ডেলুচিয়ান ফলত ব্লেক আৰু হোৱাইট চিকেন যিবিলাক সেই ব্লেক আৰু হোৱাইট চিকেনবিলাক খাবৰ কাৰণে উপযোগী নহয় দে আৰ ৱাষ্টাৰ বুলি কোৱা হয় তেনেকুৱা পেলনীয়া বুলি কোৱা হয় অনলি ব্লু কালাৰ চিকেন দেট আৰ ইডিবল সো এইটো লৈ এটা ডাঙৰ কাহিনী আছে সেইটো আমি ডিছকাছ নকৰোঁ কিন্তু ব্লেক আৰু ব্লুৰ মাজত ক্ৰছ কৰি ব্লেক আৰু হোৱাইটৰ মাজত ক্ৰছ কৰি ব্লু পোৱাটো এটা ইনকমপ্লিট ডমিনেন্সৰ এক্সাম্পল দেট ইজ চিন ইন কেছ অফ এণ্ডেলুচিয়ান ফুল আৰু এটা এক্সাম্পল দিছে ষ্টাৰ্চ গ্ৰেইন ইন পি প্লাণ্ট যিটো এক্সাম্পল তোমালোকৰ কিতাপতো দিয়া আছে starch grain that is produced in the pea seed starch to জানা যায় এইটো এটা storage food in case of plants so starch that is stored by the pea seedত starch বিলাক জমা থাকে এটা starch produce কৰা gene আছে that gene can be represented as a gene B starchৰ কথাটো আমি চাওঁ yes okay so now in case of starch if you see B gene capital B gene and small b gene this gene pair that responsible for the starch production in case of that pea plant capital BB when homozygous condition is there it will produce large starch grain in this condition it will produce large size starch grain or large size starch granule বুলি ক'ব পৰা so that one produced by capital BB small bb produce small size small starch grain or granule their size is smaller starch granule size that is smaller in case of small b
Now, along with this B gene, another character also there, when that starts, the P that one actually get matured, because of B gene, that particular P look like a round shape. And small b, it is look like a, what I call, wrinkle shaped. B gene, capital B, if it is present, it is round shape, and along with that is small b present, that is small, that wrinkle shape hole. So, এনেকুৱা এটা কণ্ডিশ্যন আছে। এতিয়া এই দুটা ইণ্ডিভিজুৱেলৰ মাজত যদি আমি ক্ৰছ কৰোঁ, কেপিটেল বি, ট্ৰু ব্ৰিডিং, লাৰ্জ ষ্টাৰ্ছ হেভিং ইণ্ডিভিজুৱেল, লাৰ্জ ষ্টাৰ্ছ গ্ৰেইন হেভিং ইণ্ডিভিজুৱেল উইথ দ্য স্মল বি এজ এ পেৰেণ্ট যদি আমি এটা ক্ৰছ কৰোঁ, F1 জেনেৰেশ্যন তেহেঁতে কি হ'ব? কেপিটেল বি, স্মল বি। এতিয়া কেপিটেল বি থাকিলে লাৰ্জ ষ্টাৰ্ছৰ গ্ৰেনিউলটো লাৰ্জ হয়, ডাঙৰ হয়, আৰু লগতে কেপিটেল বি থাকিলে তেহেঁতৰ চিড শ্বেপটো ৰাউণ্ডেড হয়। স্মল বি থাকিলে ষ্টাৰ্ছ গ্ৰেনিউলটো সৰু হয় আৰু তেহেঁতৰ চিড শ্বেপটো ৰিংকুল হয়। এতিয়া এই F1 ইণ্ডিভিজুৱেল যদি আমি চাওঁ, শ্বেপৰ ক্ষেত্ৰত যদি চাওঁ, যে বি কেপিটেল বি স্মল বি, that is hybrid individual, the seed shape is rounded shape. Rounded shape, তাৰমানে in regards of shape, capital B is dominant over the small b, rounded shape হয়, ঠিক আছে। কিন্তু এই ইণ্ডিভিজুৱেলটোত ষ্টাৰ্ছ গ্ৰেইনৰ যদি চাইজৰ কথা চাওঁ আমি, ষ্টাৰ্ছ গ্ৰেনিউলটোৰ চাইজ যদি চাওঁ, they can produce intermediate size having starch granule. So, in this condition, they produce intermediate size having starch granule. Intermediate size having starch granule produced by them. So, it is intermediate size by capital B small b. It is not similar with any of the parent. ডাঙৰো নহয়, সৰু নহয়, কিন্তু দুইটাৰে এটা মাজৰ অৱস্থা। সো দুইটাৰে মাজৰ অৱস্থা যেতিয়া শ্ব' হয়, তাকে আমি ইনকমপ্লিট ডমিনেন্স বুলি কওঁ। এই ষ্টাৰ্ছ গ্ৰেনিউলৰ চাইজৰ বিষয়লৈ আৰু লগতে স্নেপড্ৰেগন প্লাণ্টৰ ফ্লাৱাৰ কালাৰ ইনহেৰিটেন্স, এই দুটা এক্সাম্পল তোমালোকৰ কিতাপত দিয়া আছে। আমি ইনকমপ্লিট ডমিনেন্সৰ এইটোৱে যাম যে ইনকমপ্লিট ডমিনেন্স হ'লে কি হ'ব, যে ইণ্টাৰমিডিয়েট কেৰেক্টাৰ আহিব, পেৰেণ্টেল কেৰেক্টাৰৰ এটা মাজৰ মধ্যৱৰ্তী কেৰেক্টাৰ আহিব। চ' এই দুটা এক্সাম্পল, পাৰ্টিকুলাৰ এক্সাম্পলত আমি এই দুটা দেখিছোঁ। তাৰ উপৰি বহুত এক্সাম্পল আছে ন' ডাউট। আৰু এই এক্সাম্পলবিলাক আমি চালে যে এইটো মেণ্ডেলৰ লগত মিলা নাই। ইট ইজ এ ডেভিয়েশ্যন ফ্ৰম দ্য মেণ্ডেলিজিম বিকজ হিয়াৰ দ্য টু এলিলছ অফ দ্য জিন দে ইণ্টাৰেক্ট ইচ আদাৰ। বিকজ অফ দেয়াৰ ইণ্টাৰেকশ্যন দে আৰ ডেভেলপিং এন ইণ্টাৰমিডিয়েট কেৰেক্টাৰ বিটুইন দেম। চ' দেট ইজ কল্ড ইনকমপ্লিট ডমিনেন্স। And you should remember the ratio, phenotypic and genotypic ratio in incomplete dominance, both are remain same. So, incomplete dominance ot ekhini bostu salei hobo. Okay? So, next, yat aru kishman example dise. Tay-Sachs disease is an example of the result of incomplete dominance. Tay-Sachs disease, it is a disease related with lipid metabolism. Tay and Sachs, that two scientists has explained about it. So, that is in case of incomplete dominance, in case of this lipid metabolism. Heblako example detail na lage. The ratio of the phenotypic and genotypic ratio of F2 generation in incomplete dominance will be same. Eto ataitko important kotha ami monot rakhibo lagibo. Then incomplete dominance is not an example of blending inheritance because the parental types reappear in the F2 generation. কমপ্লিট ব্লেণ্ডিং বুলি কোৱা নাই ইয়াত, ব্লেণ্ডিং বুলি কমপ্লিট কোৱা নাই, ইণ্টাৰেকশ্যন হয় বুলি কৈছে, বাট ইট ইজ নট মিক্সড, কাৰণ সেই ফেক্টৰবিলাক আকৌ নেক্সট জেনেৰেশ্যন ছেপাৰেশ্যন হয়। চ' ব্লেণ্ডিং হৈ যোৱা নাই। ব্লেণ্ডিং হোৱা মানে দুইটা ফেক্টৰ লগ লাগি শ্ব' কৰা, ইণ্টাৰেকশ্যন হৈছে, এটা ইটোক প্ৰভাৱ পেলাইছে। ওৱান কেন ইনফ্লুৱেঞ্চ ইন দ্য এক্সপ্ৰেছন অফ আনাডাৰ। চ' গতিকে এইটো ব্লেণ্ডিং বুলি কোৱা নহয়। চ' এইকেইটা কথা আমি ইনকমপ্লিট ডমিনেন্সত মনত ৰাখিলে হ'ল। Okay. Next to that, we'll go to the next phenomenon, another important phenomenon, which is also one deviation from the Mendelism, that is codominance. That is also a kind of intragenic interaction. Within the alleles of the same gene, that interaction happen.
কোডমিনেন্স দ্য কোডমিনেন্স ইয়াত কি হৈছে মেইন কথাটো হৈছে দ্য পেৰেণ্টেল ফেক্টৰ্ছ both of them are able to express the character simultaneously in an individual. So দুইটা পেৰেণ্টৰ পৰা এটা ফেক্টৰ আহিব এটা জিন আহিব সেই দুইটা জিনে আহি পেলাই হাইব্ৰিডত যেতিয়া লগ লাগিব দুইটা ফেক্টৰে নিজা নিজা চৰিত্ৰ প্ৰকাশ কৰিব both will express themselves in the hybrid. So এই ধৰণৰ ঘটনা যেতিয়া both the allele of the gene able to express the character simultaneously in an individual, that is called codominance. Neither one is dominant nor one is the recessive. So both are equally dominant. So here we likise in this phenomenon both the allele of a gene express for a particular character in F1 generation. There is no blending of characters where as both the characters express equally. So here to hetu kotha koise the blending of character to yato nai mix হৈ নাযায় but they can interfere ইটোৱে হিটো প্ৰভাৱ পেলায় there is no blending no doubt but they can influence each other both can express together if both the parental character expressing equally দুইটা parental character যদি সমানে express হয় তেতিয়া আমি কওঁ codominance phenomenon এই codominance phenomenon এতিয়া আমি ইয়াত এটা এক্সাম্পল দিছোঁ that is coat color inheritance in cattle. আমি গৰু ছাগলীবিলাকত দেখিছোঁ গৰু ছাগলীবিলাকৰ যেটো বডি কালাৰ কেতিয়াবা আমি দেখোঁ ৰঙা বগা কোলা বগা যেটো আমি ৰন কালাৰ বুলি কওঁ যেটো ৰন কালাৰ বুলি কোৱা হয় ৰন কালাৰ মিন্স মিক্স কালাৰ কোলা বগা ৰঙা বগা সো এনেকুৱা দুটা কালাৰ যেটা থাকে এটো ৰন কালাৰ বুলি কোৱা হয় এই ৰন কালাৰ appearance in case of cattle, that is a well-known example of codominance. ঠিক আছে ইয়াত আমি এতিয়া ইয়াত আনিছে চোৱা গোটেই এক্সাম্পল দিছে যে কোড কালাৰ ইনহেৰিটেন্স কেনেকুৱা হয় when a black parent is crossed with a white parent the roan color of F1 progeny will be seen. The black parent যদি আমি capital R1 দেখাওঁ হোয়াইট টু আমি যদি R2 কে দেখাওঁ তো দুইটা কালাৰ মিক্স হ'লে roan color আহিল এটা roan colorটো আকৌ যদি সেলফ কৰোঁ a male and female of the roan color having individual if we cross them then we will get this type of individual ratio will be like this R1 one individual will get that one so that is black roan color will get two individual that R1 R2 this one and this one so two individual roan color and one individual that is white so ratio is 1:2:1 here also but it is the roan color appearance that is also an example of codominance. ইয়াৰ উপৰিও codominanceৰ example যদি আমি চাওঁ codominanceৰ example যদি আমি যাওঁ তেতিয়াহ'লে তোমালোকক দিয়া আছে that in ABO blood group of human the blood group to আমি পঢ়িছোঁ যে হিউমেনৰ ব্লাড গ্ৰুপ আমাৰ চাৰি ধৰণৰ ব্লাড গ্ৰুপ আছে A group B group AB group O group actually originally 0 group বুলি কোৱা হৈছিল যেতিয়া এটো কাৰ্ল লেনষ্টেইনাৰে ব্লাড গ্ৰুপিং কৰিছিল during 1900 ব্লাড গ্ৰুপিং কৰোঁতে তেওঁ তিনটা ব্লাড গ্ৰুপৰ কথা কৈছিলে A group B group আৰু 0 group যেটো আমি O group বুলি কওঁ আৰু ডি কেষ্টেল and Steny another two person তেওঁলোকে AB blood group কথাটো আনিছিল so ABO blood grouping যেটো কওঁ আমি ABO blood grouping in human ABO blood grouping ইয়াত যদি আমি চাওঁ তে ব্লাড গ্ৰুপিং কেনেকৈ কৰা হয় একচুৱেলি ব্লাড গ্ৰুপিং কিহৰ ওপৰত বেছ কৰি কৰা হয় ব্লাড গ্ৰুপিং কৰা হয় প্ৰেজেন্স অফ এন্টিজেনৰ প্ৰেজেন্স ওপৰত কৰা হয় Antigen কি? Antigen, it is a proteinous substance. It may be a glycoprotein substance present on the plasma membrane of cell. আমাৰ RBC cellৰ plasma membrane থকা কিছুমান glycoproteinous substance যিবিলাকক আমি antigen বুলি কওঁ। ব্লাড গ্ৰুপিঙৰ কাৰণে দুটা antigen কনসিডাৰ কৰা হৈছিল A আৰু B।
এণ্টিজেন এ কেপিটেল এ বুলি লিখোঁ আৰু এণ্টিজেন বি এই দুটাৰ ওপৰত বেছ কৰিয়ে হিউমেনৰ ব্লাড গ্ৰুপিং লেনষ্টেইনাৰে কৰিছিলে এতিয়া এ আৰু বি এই এণ্টিজেনবিলাক প্ৰডিউচ কৰা দেৰ ইজ এ জিন that gene we will represent that is I gene that is responsible for the production of antigen. Actually I gene can produce sugar, so that sugar remain along the plasma membrane surface along with some protein, glycoprotein. They will make one glycocalyx structure, outer skeleton of the plasma membrane, so that represent as a antigen. A I gene to আমি যদি চাওঁ I gene এলিল আছে I জিনৰ টোটেল 3টা এলিল আছে এলিলছ অফ দ্য I জিন এটা কোৱা হয় I কেপিটেল I A ফৰ A এণ্টিজেন প্ৰডাকশ্যন A এণ্টিজেন প্ৰডাকশ্যনৰ কাৰণে সেইটো এলিল আছে ছেকেণ্ড এলিলটো হৈছে কেপিটেল I B ফৰ B antigen production. B antigen production. That are produced in the form of sugar polymer actually. Sugar, a kind of sugar that are produced by A and B. IA produce one A antigen in the form of sugar that are produced. IB can produce B antigen in the form of another kind of sugar. And there is another allele that is a recessive allele small I for no antigen production. E antigen production কৰিব নোৱাৰে small I not বুলি লিখা কেতিয়াবা আমি small I বুলি দিলেও হ'ল it is a recessive allele unable to produce any sugar এই তিনিটা এলিলৰ যদি আমি জিনৰ কম্বিনেশ্যন চাওঁ তেহেঁতৰ জিনৰ কম্বিনেশ্যন কেনেকৈ হ'ব পাৰে কি হ'ব পাৰে তেহেঁতৰ জিনৰ কম্বিনেশ্যন ইয়াতো আৰু এটা কথা আছে যে IA and IB both are dominant over the I naught or dominant over the small I IA and IB it is both of them are dominant over the small I গতিকে IA ৰ লগত small I থাকিলে যেটো সুগাৰটো এড হ'ব সেইটো A এণ্টিজেনৰ কাৰণে হ'ব IB লগত স্মল I থাকিলে B এণ্টিজেনৰ কাৰণে সুগাৰটো এড হ'ব সো তেনেকুৱা ধৰণৰ এতিয়া আমি জিনোটাইপবিলাক যদি চাওঁ যে বেলেগ আমি এটা এখন টেবুল আমি যদি চাওঁ AB ব্লাড গ্ৰুপিঙৰ আমি এখন টেবুল আছে এই টেবুলখন যদি আমি চাওঁ এজন মানুহৰ যদি IA থাকে দুটা পেৰেণ্টৰ কথা কৈছে পেৰেণ্ট 1 আৰু পেৰেণ্ট 2 সো পেৰেণ্ট 1 যদি IA দিয়ে আৰু পেৰেণ্ট 2 পাও যদি IA আহে আমি জিনোটাইপিক কম্বিনেশ্যনটো পাম দিস ওৱান IA সো তেতিয়া A এণ্টিজেন প্ৰডাকশ্যন হ'ব ব্লাড গ্ৰুপ A হ'ব IA লগত IB আহিলে IB আহিল AB ব্লাড গ্ৰুপ আহিল ঠিক সেইদৰে IA লগত I নট আহিলে বা স্মল I আহিলে আকৌ ইয়াতো A হ'ব কেলে কাৰণ I is dominant over the small I then blood group will be A এতিয়া ঠিক সেইদৰে আমি বাকীকেইটাও এৰেঞ্জ কৰিলে দেখা যায় যে আকৌ IB লগত পেৰেণ্ট 1 IB আৰু AI লগত লাগিলে আকৌ AB হ'ব এইটোৱে ব্লাড গ্ৰুপ আৰু এইটো ব্লাড গ্ৰুপ একেই দুইটাৰে জিনোটাইপ একেই আমি খালি পেৰেণ্ট A বা B লগত আমি কি দিছোঁ পেৰেণ্ট 1 আৰু B লগত দিছোঁ 1 আৰু 2 লগত দিছোঁ কিন্তু দুইটাৰে ব্লাড গ্ৰুপ একে বা জিনোটাইপো একে এতিয়া আমি এই টোটেল আমি যদি 4টা ব্লাড গ্ৰুপৰ জিনোটাইপবিলাক যদি চাওঁ যে মানুহৰ 4টা ব্লাড গ্ৰুপ আছে A গ্ৰুপ B গ্ৰুপ AB গ্ৰুপ আৰু O গ্ৰুপ 4টা ব্লাড গ্ৰুপৰ যদি আমি জিনোটাইপিক কম্বিনেশ্যন চাওঁ ইয়াত যদি চোৱা 1 2 3 4 5 6 জিনোটাইপ আহে 6টা জিনোটাইপ আহে এতিয়া ইয়াৰ ভিতৰতে যদি আমি চাওঁ AB ব্লাড গ্ৰুপৰ সো AB ব্লাড গ্ৰুপত কি হৈছে AB ব্লাড গ্ৰুপত IA present along with IB present along with IB so তেতিয়া
ব্লাড গ্ৰুপ আহিছে AB এতিয়া ইয়াত কি হৈছে যে IA এলিল আৰু IB এলিল দুইটাই সমানে এক্সপ্ৰেছ হৈছে IA can produce a kind of sugar for A antigen IB can produce another kind of sugar for B antigen so both are present together in the plasma membrane of RBC so both of them are expressing together যেতিয়া দুইটা এলিল পেৰেণ্টেল এলিল দুইটাই যদি সমানে এক্সপ্ৰেছ কৰে if they are equally expressing so then it is called co-dominant incomplete dominance আৰু co-dominance মাজত কি হৈছে যে incomplete dominance-ত দুইটা পেৰেণ্টেল এলিলৰ ইণ্টাৰমিডিয়েট কেৰেক্টাৰ শো হয় আৰু co-dominance-ত দুইটা এলিল সমানে এক্সপ্ৰেছ হয় both the allele expressing together in the individual so that is co-dominance ইয়াত খালি আমি এক্সাম্পল বিলাক মনত ৰাখিব লাগিব AB ব্লাড গ্ৰুপৰ এক্সাম্পলটো এটা co-dominant এক্সাম্পল আৰু ঠিক সেইদৰে MN ব্লাড গ্ৰুপ বুলি আছে MN group that is also blood group so that is also example of co-dominance ঠিক সেইদৰে animal coat color কলুৱে roan color in case of animal body that is an example of co-dominance so এই দুটা intragenic interactionৰ intragenic একেটা জিনৰ এলিলৰ মাজত হোৱা ইন্টাৰেকশনৰ এটা এক্সাম্পল আৰু এখিনি মেন্ডেলৰ পাতুৰি আহিছে কিন্তু it is a deviation from the Mendelism though there is no blending জিনৰ মাজত ব্লেন্ডিং হোৱা নাই কিন্তু ইয়াতো ফেক্টৰবিলাকৰ মাজত মিক্স আপ হোৱা নাই but one gene can express the expression of another gene interaction is there okay so that is co-dominance then along with that another phenomenon also we'll see here that is multiple alleles so multiple alleles যদি আমি চাওঁ এই কথাখিনি আমি ABO ব্লাড গ্ৰুপতে পাইছোঁ ইয়াত আমি কৈছোঁ যে মাল্টিপুল এলিলছ মেণ্ডেলৰ মতে এটা জিনৰ এলিল কিমান থাকিব পাৰে so Mendel has mentioned that one gene or one character having two allelic form one dominant another recessive মেণ্ডেলৰ মতে যদি চাওঁ যে একেটা ক্যাৰেক্টাৰৰ দুটা এলিলিক ফৰ্ম বা একেটা জিনৰ দুটা এলিলিক ফৰ্ম থাকে এটা ডমিনেন্ট আৰু এটা ৰিসেসিভ ঠিক আছে কিন্তু ইয়াৰ পিছত দেখা গৈছে যে কিছুমান জিনৰ বা কিছুমান ক্যাৰেক্টাৰৰ এলিলিক ফৰ্ম দুটাতকৈ বেছি থাকে যেতিয়া এটা জিনৰ এলিলিক ফৰ্ম দুটাতকৈ বেছি হ'ব তেতিয়া তাক আমি কওঁ মাল্টিপল এলিলছ more than two alternative forms of same gene are called multiple alleles যে একেটা জিনৰে দুটাতকৈ বেছি এলিল দুটা ধৰিলা জিন এটা আছে জিন A তাৰ এলিলিক ফৰ্ম A1 A2 A3 A4 এনেকৈ কেইবাটাও ফৰ্ম আছে সো এটা জিনৰে যদি এলিলিক ফৰ্ম দুটাতকৈ বেছি থাকে তেতিয়া তাক ক'ব মাল্টিপল এলিল থকা জিন সে এই জিনটো এটা মাল্টিপল এলিল থকা জিন বুলি ক'ব এটা মাল্টিপল এলিল থাকিলে এটা ডিপ্লয়েড ইন্ডিভিজুৱেলত সেই এলিলবিলাকৰ ম্যাক্সিমাম দুটাহে থাকিব পাৰিব যিমানে এলিল থাকক এটা জিনৰ যিমানে এলিল থাকক আমি যেটা ডিপ্লয়েড ইন্ডিভিজুৱেল বুলি কওঁ টুৱাইস এন ক্ৰোমোজোম থকা ইন্ডিভিজুৱেল দ্বিগুণাত্মক ক্ৰোমোজোম থকা এনিমেল এটা যদি আমি কওঁ বা অৰ্গানিজম এটা কথা কওঁ এই এলিলকেইটাৰ কিন্তু ম্যাক্সিমাম দুটা এলিলহে এটা ইন্ডিভিজুৱেলত থাকিব পাৰিব এণ্ড দ্যাট মে বি in homozygous or in heterozygous condition এটা এটা মাল্টিপল এলিলৰ ক্যাৰেক্টাৰ যে among those allele maximum two allele will be present in one individual and that may be in homozygous or maybe in heterozygous condition সমযুগ্মী হ'ব পাৰে বিষমযুগ্মী হ'ব পাৰে সো একে ধৰণৰ হ'ব পাৰে যেনেকৈ এতিয়া মই ইয়াত যদি চাওঁ যে এটা ইন্ডিভিজুৱেলত A1 আছে A1 ৰ লগত এইটো এটা homozygous কম্বিনেশ্যন বা এনেকুৱা হ'ব পাৰে A1 ৰ লগত A2 আছে বোলে বা A1 ৰ লগত A4 আছে এইটো heterozygous সো যিকোনো দুটা কম্বিনেশ্যন হ'ব পাৰে যিকোনো ধৰণৰ কম্বিনেশ্যন হ'ব পাৰে কিন্তু ম্যাক্সিমাম দুটা এলিলহে এটা ইন্ডিভিজুৱেলত থাকিব পাৰিব এইটো এটা মাল্টিপল এলিলৰ ক্যাৰেক্টাৰ যে among those allele maximum two allele should be present in one individual that is a characteristics of multiple allele second character here is a multiple alleles formed
due to mutation. Okay, multiple alleles are located on same locus of the homologous chromosome. Here is a character. This is one of the important character of the multiple allele. This character NEETত আহি গৈছে. NEETত এইটো character directly সুধিছে from the following, which is a characteristics of multiple allele. এনেকে বুলি direct question আহিছে এইটো যে multiple allele বিলাকে ক্ৰোমোজোমত একেটা পজিশনে অকুপাই কৰে. ধৰি এজোৰ ক্ৰোমোজোম আমি যেতিয়া homologous chromosome বুলি কওঁ এজোৰ একে ধৰণৰ ক্ৰোমোজোম এই জিনটো যদি ইয়াত বোলে এটা এলিল আছে ধৰিলা A1 এইখিনি পাই এখিলে আছে বোলে A1 এলিলটো ইডাল ক্ৰোমোজোম যিডাল তাৰ homologous একে ধৰণৰ ক্ৰোমোজোম তাৰো সেই একে পজিশনতে সেই জিনৰ এটা এলিল থাকিব সেই এলিলটো হয়তো একে এলিল হ'ব পাৰে A1 হ'ব পাৰে বা বেলেগ এলিল হ'ব পাৰে homozygous heterozygous. So their positions are same in homologous chromosome. So দুইডাল homologous chromosome এই multiple allele position একে হ'ব বা ইয়াতে যদি এডাল ক্ৰোমোজোমতে যদি A1 ৰ ঠাইত যদি বেলেগ এটা এলিল থাকে বলে A2 আছে তাৰ পজিশন হেতুৱে হ'ব তাৰমানে চেয়াৰ একেখনে আছে তাত যিকোনো এটা বহিব পাৰে so their locations are same in chromosome. In case of homologous chromosome also their locations are same. So that is also another important characteristics of multiple allele. They occupy same location, same locus in case of homologous chromosome. যেডাল ক্ৰোমোজোম যিটো পজিশনত সেই জিনটো আছে সিডাল ক্ৰোমোজোম একেটা পজিশনত সেই জিনটো থাকিব সো এটা ডিপ্লয়েড ইন্ডিভিজুৱেলত homologous chromosome এজোৰ থাকে এডালত এটা জিন থাকিব এডালত এটা এলিল আনটোত এটা গতিকে ম্যাক্সিমাম দুটাই থাকিব পাৰিব তাতকে বেছি নোৱাৰে দে দুটা মেইন ক্যাৰেক্টাৰ আৰু এটা ক্যাৰেক্টাৰ মাল্টিপল এলিলৰ আছে এই যেতিয়া আমি heterozygous কম্বিনেশনত পাওঁ in heterozygous condition sometime they are exhibiting dominant recessive interaction. Dominant recessive interaction to তেহেতৰ মাজত কেতিয়াবা দেখিবলৈ পোৱা যায় ধৰি লোৱা A1 আৰু A2 থাকোতে যদি A1 to A2 ৰ ওপৰত ডমিনেন্ট হয় if A1 is dominant over the A2 then A1 can show the express character in that condition তেতিয়া এই A1 টোৱে character show কৰিব A2 এ নোৱাৰিব okay so dominant recessive interaction to multiple এলিলৰ মাজত দেখিবলৈ পোৱা যায় এই তিনটা মাল্টিপল এলিলৰ ক্যাৰেক্টাৰ বুলি কোৱা হৈছে তিনটা ক্যাৰেক্টাৰ হে মাল্টিপল এলিল ফেনোমেনন আমি এবি অফ ব্লাড গ্ৰুপিং এতে কৰা হয় যে এবি অফ ব্লাড গ্ৰুপিংত অলৰেডি আমি দেখাইছো যে আই জিনটোৰ তিনটা এলিল IA IB and small I, the three alleles of the gene I. So তিনটা এলিল আছে গটিকে gene I is the multiple allele having gene. আর বেলেগ কম্বিনেশন সেইখিনি আমি টেবুলত দেখাইছো সো IA with IA with IB IA with I not or I small I সো তেনেকৈ কম্বিনেশন বিলাক আমি টেবুলত দেখাইছো okay so multiple allele that is also deviation from Mendelism because Mendel has said that one gene having two allele so Mendel to eta genor duta allele কৈছিলে গতিকে আমি মেন্ডেলৰ পৰা এইটো ডেভিয়েশন বুলি ক'ব পাৰো মেন্ডেলৰ পৰা ডেভিয়েশন কাৰণ একেটা জিনৰে দুটাতকৈ বেছি এলিল থাকিব পাৰে আৰু দুটাতকৈ বেছি এলিল থাকাৰ মূল কাৰণটো হৈছে মিউটেশন যে মাল্টিপল এলিল বিলাক কিয় হয় মূল কাৰণটো হৈছে মিউটেশন ইয়াত আমি দেখিছো because of mutation multiple alleles are forming because of mutation আমি জানো যে it is a sudden change in genetic makeup হঠাতে কেতিয়াবা আমাৰ জেনেটিক মেকআপত পৰিৱৰ্তন হয় জিন বিলাকত পৰিৱৰ্তন হয় এই মিউটেশন বিলাক হোৱাৰ কাৰণে কি হয় কেতিয়াবা এলিলিক এক্সপ্ৰেছনটো যেটো ফিনোটাইপিক এক্সপ্ৰেছন বুলি কয় সলনি হৈ যায় সো তাৰ কাৰণে একেটা জিনৰে বহুত ৰূপ দেখিবলৈ পোৱা যায় বহুৰূপী জিন মাল্টিপল এলিল having gene. So that is also one another important phenomenon. Example আমি এবি অফ ব্লাড গ্ৰুপিঙত হেতু পাওঁ আৰু গুটি ক্যাৰেক্টাৰিষ্টিক দিটা চাবা মাল্টিপল এলিলৰ ক্যাৰেক্টাৰিষ্টিক্স কি ডাইৰেক্টলি কোৱেশ্চন ক্যাৰেক্টাৰিষ্টিক্সৰ পৰা আহে ওকে সো এইটো এটা চাবা নেক্সট we are taking another gene. So actually that gene directly not given in your book, but gene related, that particular gene related phenomenon is mentioned in your book.
জিনটোৰ কথা ডিটেইল দিয়া নাই আগতে আছিল এতিয়া দিয়া নিদিয়ে কিন্তু জিনটোৰ ৰিলেটেড ফেনমেনন আমাৰ কিতাপত দিয়া আছে যেনেকৈ আমি সিকল সেল এনিমিয়া ফেনমেননটো আমি পঢ়িব লাগে ফিনাইলকিটনুৰিয়া ফেনমেনন পঢ়িব লাগে যিটো এই পাৰ্টিকুলাৰ জিনৰ এটা ফেনমেনন বুলি কোৱা হয় যিটো কোৱা হৈছে প্লিঅ'ট্ৰপিক জিন Pleotropic gene. So one gene who influences in the expression of different traits. Eketa jini beleg trait, beleg character show korat prabhav pelai. If one gene influences in the expression of another the different trait, so then gene is called pleiotropic gene. And phenomenon is called pleiotropic phenomenon. ঘটনাটোক পৰিগণনাটোক প্লিঅ'ট্ৰপিক ফেনমেনন বুলি কোৱা হয় একেটা জিনৰে বেলেগ এক্সপ্ৰেছন থাকে দে ইনফ্লুৱেঞ্চ ইন দ্য এক্সপ্ৰেছন অফ ডিফাৰেণ্ট কেৰেক্টাৰ্ছ অ'কে সো ইয়াত দিছে জিন হুইচ কণ্ট্ৰল মোৰ দেন ওৱান কেৰেক্টাৰ ইজ কল্ড প্লিঅ'ট্ৰপিক জিন যিটো জিনে এটাতকৈ বেছি কেৰেক্টাৰ এটাতকৈ বেছি ট্ৰেইট কণ্ট্ৰল কৰে একচুৱেলি তেহেঁতে ইনফ্লুৱেঞ্চ কৰে কেৰেক্টাৰ এক্সপ্ৰেছ হোৱাত সি ইনফ্লুৱেঞ্চ কৰে তেতিয়াহ'লে সেই জিনটোক ক'ব প্লিঅ'ট্ৰপিক জিন আৰু ঘটনাটোক ক'ব প্লিঅ'ট্ৰপিক ফেনমেনন এতিয়া প্লিঅ'ট্ৰপি ইজ most cases is the effect of a gene on metabolic pathways which contribute towards different phenotype the pleiotropic gene বিলাকৰ মূল কি কৰে যে pleiotropic gene বিলাকে বেলেগ metabolic pathway প্ৰভাৱ পেলায় the influence in the different metabolic pathway যেটো আমি বিপাক ক্ৰিয়া বুলি কওঁ বিপাকীয় ক্ৰিয়া বুলি কওঁ এই বিপাকীয় ক্ৰিয়াত বেলেগ বিপাকীয় ক্ৰিয়াত হি প্ৰভাৱ পেলায় যাৰ কাৰণে ফিনোটাইপিক এক্সপ্ৰেছনটো যেটো মানে ব্যক্ত হোৱা ৰূপটোত তাৰ প্ৰভাৱ পৰে সো সেইটো প্লিঅ'ট্ৰপিক জিনৰ এটা কথা সো দে ইনফ্লুৱেঞ্চিং ইন দ্য ডিফাৰেণ্ট মেটাবলিক পাথৱে দ্যাটছ ৱাই সো ডিফাৰেণ্ট ফিনোটাইপিক এক্সপ্ৰেছন উইল বি হ্যাপেন দিয়া দেন এক্সাম্পল দিছে ফিনাইলকিটনুৰিয়া ইউ নো ইট ইজ এ মেটাবলিক ডিজঅৰ্ডাৰ দ্যাট ইজ সিন ইন কেছ অফ হিউমেন বিং মেটাবলিক ডিজঅৰ্ডাৰ য'ত নেকি আমাৰ ফিনাইলকিটনুৰিয়াত ফিনাইলএলানিন এমিনো এচিড ইনফেণ্টছবিলাকৰ মূৰত জমা হয় বা বডিত জমা হয় এণ্ড ডিউ টু দ্য একুমুলেশ্যন অফ ফিনাইলএলানিন গ্ৰেজুৱেলি দ্য মেণ্টেল ৰিটাৰ্ডেশ্যন ডেট অন বিগিনছ ইন দ্য ইনফেণ্টছ চ' তেনেকুৱা ধৰণৰ এটা প্ৰব্লেম সেই প্ৰব্লেমটো একচুৱেলি এটা প্লিঅ'ট্ৰপিক জিনৰ ইণ্টাৰেকশ্যনৰ কাৰণে হয় কিন্তু আমি সেইটো এক্সাম্পল ডিটেইল নাচাই আমি নেক্সট এটা এক্সাম্পল ল'ম এইটো গোটেই ঘটনাটো লিখিছে কেনেকৈ হয় দ্য ফিনাইলএলানিনটো আমাৰ মানুহৰ কাৰণে এটা এছেঞ্চিয়েল এমিনো এচিড এইটো এটা এছেঞ্চিয়েল এমিনো এচিড অত্যাৱশ্যকীয় চ' এই এমিনো এচিডটো আমি খাদ্যৰ যোগেদি পাওঁ এতিয়া ফিনাইলএলানিন এমিনো এচিড পোৱাৰ পিছত নেচাৰেলি মেটাবলিক প্ৰচেছত কি হয় ইট ইজ কনভাৰ্টিং ইনটু টাইৰ'চিন আনাদাৰ এমিনো এচিডলৈ কনভাৰ্ট হয় ইন প্ৰেজেঞ্চ অফ এনজাইম ফিনাইলএলানিন হাইড্ৰক্সিলেজ এই এনজাইমটোৰ প্ৰেজেঞ্চত ফিনাইলএলানিন হাইড্ৰক্সিলেজ এনজাইমৰ প্ৰেজেঞ্চত নৰ্মেল কনভাৰ্চনটো হৈ থাকে কিন্তু জিন ডিফেক্টৰ কাৰণে প্লিঅ'ট্ৰপিক জিনৰ কাৰণে কেতিয়াবা এই এনজাইমটো প্ৰডাকশ্যন নহয় ইট ইজ এন ইনবৰ্ণ প্ৰব্লেম নিউলি বৰ্ণ চাইল্ডত এইটো দেখা যায় যে ইনবৰ্ণ প্ৰব্লেম সেই জিনটো ডিফেক্টৰ কাৰণে কি হয় কেতিয়াবা এই এনজাইমটো প্ৰডাকশ্যন নহয় আৰু তেতিয়া কি হয় সেই ইনফেণ্টবিলাকে যেতিয়া মাদাৰ্ছ মিল্ক লয় বা আদাৰ ছাপ্লিমেণ্ট ফুড যেতিয়া খায় ফিনাইলএলানিন বডিত অহাৰ লগে লগে দে আৰ আনএবল টু কনভাৰ্ট ইনটু টাইৰ'চিন ডিউ টু দ্য লেক অফ এনজাইম চ' ফিনাইলএলানিন বডিত লাহে লাহে জমা হ'বলৈ আৰম্ভ কৰে আৰু বডিত জমা হোৱাৰ লগে লগে আমাৰ মেণ্টেল ৰিটাৰ্ডেশ্যন বিশেষকৈ আমাৰ যিটো চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমত তাৰ প্ৰভাৱ পৰে আৰু মেণ্টেলি ৰিটাৰ্ডেড ইনফেণ্টছ তৈয়াৰ হয় চ' এইটো এটা ঘটনা যিটো ডিটেইলত নালাগে বাৰু ন' ডাউট চ' ডেট ইজ এন ফেনমেনন হুইচ ইজ এন এক্সাম্পল অফ দ্য প্লিঅ'ট্ৰপিক জিন ইণ্টাৰেকশ্যন কিন্তু ফিনাইলকিটনুৰিয়া এটা মেটাবলিক ডিজৰ্ডাৰ হিচাপে তেওঁলোকৰ আছে কিন্তু ঘটনাটো কি আছে ইয়াত লিখাই আছে গোটেইখিনি চ' ঘটনাটো তাত কি হৈছে সেই কথাটো লিখা আছে যে মেণ্টেল ৰিটাৰ্ডেশ্যন আহে কেৰেক্টাৰাইজ বাই মেণ্টেল ৰিটাৰ্ডেশ্যন এণ্ড ৰিডাকশ্যন ইন হেয়াৰ এণ্ড স্কিন পিগমেণ্টেশ্যন চ' ফিনাইলকিটনুৰিয়া থাকিলে সেইটো আহিব যে মেণ্টেল ৰিটাৰ্ডেশ্যন থাকিব হেয়াৰ কম থাকিব বডিত আৰু স্কিনত পিগমেণ্টেশ্যন আহিব নাৰ্ভাছ ছিষ্টেমটো ডিষ্টাৰ্ব হ'ব চ' দেট ইজ এ প্লিঅ'ট্ৰপিক ফেনমেনন another phenomenon that is important sickle cell anemia to ami yat sabo lagibo sickle cell anemia that is a
disease that one seen in the African Negroes. Sickle cell anemia, that kind of disease, which is one anemic disease that are mostly seen in the African Negroes. Sickle cell anemia, that particular disease, if you see, sickle cell anemia, ইয়াত আমাৰ RBC সেলটো সিকুলৰ নিচিনা শেপ হৈ যায় এনে RBC সেলটো আমাৰ হৈছে সাৰ্কুলাৰ বাইকনকেভ ইনিউক্লিয়েটেড RBC কিন্তু যেতিয়া এই সিকুল সেল এনিমিয়া ডিজিজ থাকে আমাৰ RBC সেলটো সিকুল ধান কটা কাঁচিখনৰ নিচিনা হৈ যায় সিকুল শেপত আহি যায় এতিয়া RBC টো হৈছে কি RBC টো এনেকুৱা এটা সেল য'ত বাকি অৰ্গেনেলি নাই cell nucleus unai mitochondria golgi body endoplasmic reticulum almost that are absent there but they are having only hemoglobin jeta eta matured RBC kotha ko ami matured RBC having only hemoglobin they can accommodate huge number of hemoglobin inside it in one RBC around 280 millions of hemoglobin present in that RBC iman kini hemoglobin thake to ami hemoglobin or bikhole jano hemoglobin HB, hemoglobin, it is a conjugate structure. Hemoglobin or kitake 4 polypeptide. 4 polypeptide থাকে না বা গ্লোবিন প্রোটিন বুলি কোৱা হয় 2 alpha type and 2 beta types. Hemoglobinot 4টা গ্লোবিন প্রোটিন বা পলিপেপটাইড চেইন থাকে তাৰে দুটা আলফা টাইপ আৰু দুটা বিটা টাইপ লগতে হিমোগ্লোবিন থাকিব 4 হিম গ্ৰুপ অলসো আয়ৰন হেভিং গ্ৰুপ 4 হিম গ্ৰুপ প্ৰেজেন্ট তাত আয়ৰন থাকে ইন ফেৰাছ ষ্টেট Fe2+ 4টা পলিপেপটাইড চেইন আৰু 4টা হিম গ্ৰুপ লগ লাগি এটা হিমোগ্লোবিন হয় এতিয়া এই পলিপেপটাইড চেইন যেতিয়া আমাৰ হিমোগ্লোবিন নৰ্মেল থাকে তেতিয়াহ'লে পলিপেপটাইড চেইনবিলাক নৰ্মেল হয় এই যেটো জিন হিমোগ্লোবিন জিন বুলি কোৱা হয় HB জিন দুটা এক্সপ্ৰেছিং ফৰ্ম আছে তেহেঁতৰ দুটা এক্সপ্ৰেছিং ফৰ্ম আছে এটা হৈছে HB A ফৰ্ম এইটো এটা ফৰ্ম ৰূপ এটা যেনেকৈ এলিল ইট ইজ ফৰ normal hemoglobin production karone it is for normal hemoglobin HbA form and another form is HbS form for defective hemoglobin for defective hemoglobin. এতিয়া HB জিনৰ দুটা এক্সপ্ৰেছিং ফৰ্ম HbA and HbS একেটা জিনৰে দুটা এক্সপ্ৰেছিং ফৰ্ম ফিনোটাইপিক এক্সপ্ৰেছনটো অলপ বেলেগ বেলেগ হয় দুটাৰ এক্সপ্ৰেছিং ফৰ্ম গতিকে HB জিন যিটো হিমোগ্লোবিন প্ৰডিউচ কৰা জিন সেইটো এটা প্লিঅট্ৰপিক জিন বুলি কোৱা হয় HB জিন বিকজ দে আৰ হেভিং টু এক্সপ্ৰেছিং ফৰ্ম কিন্তু এই দুটা ফৰ্মৰ ভিতৰত আমি যদি চাওঁ সো এটা ফৰ্ম মেজৰ ফৰ্ম বুলি কোৱা হয় বা মেজৰ ক্যাৰেক্টাৰ বুলি কোৱা হয় যেটো ডমিনেন্ট ক্যাৰেক্টাৰৰ নিচিনা মেজৰ এক্সপ্ৰেছিং ফৰ্ম যেনেকৈ HbA it is the major form of the gene HB as like a dominant form but it is not dominant as like dominantor নিচিনাকৈ ক্যাৰেক্টাৰ শো কৰে আৰু HbS it is as like a recessive form এটো কোৱা হয় সেকেন্ডাৰী ফৰ্ম বা সেকেন্ডাৰী এক্সপ্ৰেছন বুলি বা সো আমি মেজৰ ফৰ্ম বা আৰু এটো সেকেন্ডাৰী ফৰ্ম বুলি কওঁ মেজৰ ফৰ্মটো মানে ডমিনেন্ট ক্যাৰেক্টাৰ নিচিনা সেকেন্ডাৰী ফৰ্মটো ৰিসেসিভ ক্যাৰেক্টাৰ দৰে এতিয়া HB জিনটো যদি এজন মানুহৰ এনেকৈ থাকে HbA along with HbA homozygous condition দুইটা ফৰ্মেই মেজৰ ফৰ্মটো আছে সো তেতিয়া নৰ্মেল হিমোগ্লোবিন তৈয়াৰ হ'ব নৰ্মেল হিমোগ্লোবিন প্ৰডিউস দিয়া আৰু যদি
HbA লগত HbS থাকে heterozygous condition. No doubt, in this condition, normal hemoglobin, defective hemoglobin both are produced as like a codominant phenomenon. Etu codominant phenomenon boli koa hoy actually. Karon HbA normal hemoglobin তৈয়াৰ কৰিব, HbS defective hemoglobin তৈয়াৰ কৰিব. কিন্তু HbA ফৰ্মটো মেজৰ ফৰ্ম অফ দা ক্যাৰেক্টাৰ, জিনটোৰ মেজৰ ফৰ্ম। সেইকাৰণে কি হয়, এই কম্বিনেশ্যন থাকিলেও হিমোগ্লোবিন বিলাক নৰ্মেলে হয়। নৰ্মেল হিমোগ্লোবিন বুলি ক'লে আমি বুজো ৰাউণ্ডেড হিমোগ্লোবিন, ৰাউণ্ডেড শ্বেপ। নৰ্মেল যিটো হিমোগ্লোবিন এইটো ৰাউণ্ডেড শ্বেপ থকা হিমোগ্লোবিন। কি নৰ্মেল হিমোগ্লোবিন থাকিলে RBC চেলটো ৰাউণ্ডেড হ'ব। নৰ্মেল হিমোগ্লোবিন থাকিলে ইন বোথ দ্য কেছেছ RBC cells are rounded in shape. So এই দুইটা কম্বিনেশ্যনত RBCত ইমান শ্বেপত প্ৰভাৱ নপৰে। RBC remain normal, rounded shape. So there is no problem. But if the person having HbS homozygous condition, so overall the hemoglobins are becoming defective, so they can produce defective hemoglobin. All hemoglobins are defective hemoglobin production koribo, and that will lead to the sickle cell anemia. Etu condition of ki hobo, sickle cell anemia hobo, RBC cell bilak yat sickle shape gusi jabo, RBC cell bilak sickle shape hoy jabo. Etia sickle shape joar karone problem to ki hol, amar jitu normal RBC, circular RBC jitu hetu hoise very much elastic, খুব ইলাস্টিক হয়। ইট ক্যান বি পাসেস থ্রু দ্য স্মল ক্যাপিলারি অলসো হুজ ডায়ামিটার ইজ লেস দেন RBC হচ্ছে। সো এই নর্মেল RBCটো সৰু সৰু ক্যাপিলারিৰ মাজেৰে পাৰ হৈ যাব পাৰে, য'ৰ ডায়ামিটাৰটো ক্যাপিলারি ডায়ামিটাৰ RBCতকৈও কম। গতিকে এইবিলাক ধুনীয়াকৈ অহা যোৱা কৰি থাকিব পাৰে। কিন্তু যেতিয়া সিকল শেপ RBC হ'ব, প্ৰথম কথা হ'ল সাৰফেস এৰিয়াটো কমি গ'ল। তাৰ সাৰফেস এৰিয়া কমি যোৱাৰ কাৰণে গেছ ডিফিউজনৰ কেপাচিটি কমি যাব, গেছ ট্ৰান্সপৰ্টেশ্যনৰ কেপাচিটিটো কমি যাব, অক্সিজেন ট্ৰান্সপৰ্ট কৰিব লাগে RBCয়ে, গতিকে সেইটো বস্তু কমি যাব। ছেকেণ্ডলি RBC চেলৰ যিটো ইলাষ্টিচিটি প্ৰপাৰ্টি সেইটো লষ্ট হৈ যায়। চ' দে লষ্ট দ্য ইলাষ্টিচিটি প্ৰপাৰ্টি এজ ৱেল দে লষ্ট দ্য ছাৰ্ফেচ এৰিয়া। এজ এ ৰিজাল্ট they will carry less amount of oxygen, that is one thing, and secondly they when passes through the small capillaries they will plug it. Small capillary মাজেৰে যেতিয়া যাব capillary বন্ধ হৈ যাব। So our tissue will be deprived from the oxygen. Tissue বিলাকে cell বিলাকে oxygen নোপোৱা হ'ব। So gradually কি হ'ব, এই কথা থাকিলে এই প্ৰবলেমটো থাকিলে কি হ'ব, লাহে লাহে cell বিলাক ডেমেজ হ'ব আৰম্ভ কৰিব, tissue ডেমেজ হ'বলৈ আৰম্ভ কৰিব, organ ডেমেজ হ'বলৈ আৰম্ভ হ'ব। So গৈ গৈ আল্টিমেটলি মানুহজনৰ এটা সময়ত গৈ মৃত্যু হ'ব। In this disease, sickle cell anemia, the person will die before 20 years of age. So 20 বছৰ আগতেই তেওঁৰ মৃত্যু হ'ব। এতিয়া এই জিনটো HB জিন দুটা এক্সপ্ৰেছিং ফৰ্ম আছে, দুটা এক্সপ্ৰেছিং ফৰ্ম থকাৰ কাৰণে তাক কৈছে প্লিঅ'ট্ৰপিক জিন। আৰু এই যিটো সিকল চেল এনিমিয়া ফেন'মেনন এইটো কৈছে এটা প্লিঅ'ট্ৰপিক ফেন'মেনন। ঠিক আছে, সিকল চেল এনিমিয়া। আৰু সিকল চেল এনিমিয়াত হিমোগ্লোবিনৰ ডিফেক্টটো ক'ত হয়? আমাৰ যিটো হিমোগ্লোবিন আমি কৈছোঁ যে বিটা পলিপেপটাইড চেইন থাকে, বিটা পলিপেপটাইড চেইন যি দুডাল আছে তাৰে ছেকেণ্ড ডালত বিটা পলিপেপটাইড চেইন যি দুডাল আছে, বিটা পলিপেপটাইড চেইন চেইনৰ 6 নম্বৰ পজিশ্যন এট 6th পজিশ্যন glutamic amino acid is replaced by valine. Glutamic amino acid ঠাইত valine নামৰ amino acid টো সোমাই পৰে। As a result, the whole hemoglobin become defective. এইটো কেনেকৈ হয়, জিনৰ মিউটেশ্যন ক'ত হয়, এটা পইণ্ট মিউটেশ্যনৰ কাৰণে এই ঘটনাটো হয়। এইটো আমি সিকল চেল এনিমিয়া ডিছকাছ কৰোঁতে আমি কমেই, খালি মই ইয়াত কৈছোঁ যে সিকল চেল এনিমিয়া হ'লে একচুৱেলি প্ৰব্লেমটো ক'ত হয়। দ্য ছেকেণ্ড বিটা পলিপেপটাইড চেইন দুডাল আছে, ছেকেণ্ড বিটা পলিপেপটাইড চেইনৰ গণ্ডগোলটো হয়। যেতিয়া জিনটো এনেকুৱা হয় এই কম্বিনেশ্যন থাকিব, তেতিয়া ছেকেণ্ড বিটা পলিপেপটাইড চেইন আমি ছেকেণ্ড বিটা পলিপেপটাইড চেইন বুলি লিখিব পাৰোঁ। ছেকেণ্ড বিটা পলিপেপটাইড চেইন অফ হিমোগ্লোবিন এট নাম্বাৰ 6 পজিশ্যন গ্লুটামিক এচিড
is replaced by valine. Glutamic amino acidৰ ঠাইত ভেলিন সোমাই পৰে এইটো এটা পইণ্ট মিউটেশ্যনৰ কাৰণে হয় ডিএনএত হোৱা এটা মিউটেশ্যনৰ কাৰণে এমআৰএনএ গণ্ডগোল হয় এমআৰএনএ কোডন চেঞ্জ হয় এমআৰএনএ কোডন চেঞ্জ হোৱাৰ কাৰণে এমিনো এচিডটো পৰিৱৰ্তন হয় আৰু সেই পৰিৱৰ্তন সামান্য এটা পৰিৱৰ্তন এমিনো এচিডৰ পৰিৱৰ্তন গোটেই হিমোগ্লোবিনটো ডিফেক্টিভ কৰি পৰে আৰু তাৰ ফলতে মানুহজনৰ মৃত্যু হয় so it is that kind of disease where here all these things are given GAG to GUC লে কনভাৰ্ট হয় যে যেটো জিন মিউটেশন হয় যেটো আমাৰ এমআৰএনএ কোডন GAG ঠাইত GUC হৈ যায় GAG কোডন can refer to glutamic amino acid but GUG refer to valine GUC লিখিছে GUG it should be GUG so GAG in converted into GUG so that's why the amino acid changing happen and that causes the total problem so it is a pleiotropic phenomenon এটা example আৰু এই pleiotropic phenomenon যেটো আমি sickle cell anemia কথাটো কৈছে এই ডিজিজটো থাকিলে মানুহৰ মৃত্যু হয় so ডাৰউইনৰ মতে আমি যদি চাওঁ according to Darwin কৈছে যে anything if it is not fit for the nature will eliminate them ডাৰউইনিজমৰ যেটো নেচাৰেল সিলেকশন থিওৰি তাৰ মতে আমি যদি চাওঁ যিকোনো বস্তু পৃথিৱীত যেটো নেচাৰত ফিট নহয় নেচাৰে তাক ৰিজেক্ট কৰে এতিয়া এই যেটো প্ৰবলেম সিকল সেল এনিমিয়া এই প্ৰবলেমটো মানুহৰ মৃত্যু হয় গতিকে এই জিনটো যেটো সিকল সেল এনিমিয়া কৰা যেটো জিন ডিফেক্ট যেটো সেই জিনটো হিউম্যান পপুলেশনৰ পৰা নাইকিয়া হৈ যাব লাগিছিল but still in African people around 40% people having that gene in their genome তেওঁলোকৰ জিনোমত এতিয়াও 40% পিপলত জিনটো আছে হেতু জিন থকাৰ এটা কাৰণ কৈছে so this gene present because of an advantage যেটা এজন মানুহৰ যেটো হিমোগ্লোবিনৰ কম্বিনেশন যদি HB এৰ লগত HBS থাকে heterozygous condition that person become resistant to malaria this person become resistant to malaria এই মানুহজনৰ malaria disease নহয় resistant to malaria এটো এটা এডভান্টেজ সেই কথাটো কাৰণে কৈছে যে নেচাৰে হয়তো এই জিনটো সিলেক্ট কৰি ৰাখিছে এতিয়াও আমাৰ হিউম্যানত পোৱা যায় আফ্ৰিকান পিপল বিলাকৰ নিগ্ৰোজ বিলাকৰ ভিতৰত পোৱা যায় সো এইটো এটা এডভান্টেজ আছে যেটা হেটাৰোজাইগাছ কন্ডিশন থাকে তেটা প্লাজমোডিয়াম যেটো ভাইভাক্স প্লাজমোডিয়ামৰ যেটো ভাইৰাছ মানে হেৰি আছে ভাইভাক্স বা ফলচিপেৰাম বে কয় ফলচিপেৰাম যেটো এফেক্ট কৰে হেতু বস্তু নাইকিয়া হৈ যায় এই প্লাজমোডিয়াম মানে মাইক্ৰবটো হোমোৱাৰ লগে লগে সেলটো মৰি যায় সেইকাৰণে এই পজিটিভ এজেন্টটো মৰি যোৱাৰ কাৰণে মানুহজনৰ malaria নহয় so because of that advantage because that people are becoming resistant to the malaria if the gene present in heterozygous condition because of that advantage that gene present still among the human genome so এইখিনি ৰিলেটেড কথা আছে সেইখিনি কথা আমি sickle cell anemia ডিসকাস কৰোতে আকৌ বস্তুটো আনিম so pleiotropic gene মানে কি হেতু জানিলে হল যে pleiotropic gene that is a gene who can influence in the expression of two phenotypic character or more than that also কেইবাটাও phenotypic character যদি প্ৰভাৱ পেলায় তেতিয়াহ'লে তাক pleiotropic gene বুলি কোৱা হয় আৰু যিবিলাক character হয় তাৰ মাজত এটা মেজৰ character থাকে বাকি character secondary থাকে মেজৰ characterটো as like dominant but secondary character বিলাক recessive character নিচিনা so তেনেকে হেৰি হয় so এইখিনি কথা আজি ক্লাছত মই ডিসকাস কৰিলো ভালকে চাবা এইখিনি and all are important for you all that points are important incomplete dominance codominance multiple allele pleiotropic gene these four phenomenon it is most important there is another point also polygenic trait we are not discussing that because that are not given in your book so later on we will discuss about that point so thanking you so thanks to all